গুৱাহাটীৰ হিংসাত জড়িত আমিনুল হক। পি এফ আই ৰাজ্যিক সভাপতি আমিনুল হকক গ্ৰেপ্তাৰ। কাৰ্যালয়ৰ পৰা উদ্ধাৰ আপত্তিজনক তথ্য। কা বাতিলৰ দাবীত গুৱাহাটীত হৈছিল গণ জাগৰণ। গুৱাহাটীৰ পথে পথে ক্ষুব্ধ জনতাৰ সমদল হৈছিল। তাৰ মাজতে একাংশ ধ্বংস কৰিছিল মহানগৰীৰ শোভাবৰ্ধন কৰা বিভিন্ন সামগ্ৰী। আৰক্ষীলৈ দলিয়াইছিল শিল ইটা। এনে কাৰ্যত জড়িতৰ অভিযোগত গ্ৰেপ্তাৰ পি এফ আইৰ সভাপতি আমিনুল হকক। কা বিৰোধী আন্দোলনত দুষ্কাৰ্য সংঘটিত কৰিবলৈ উৎসাহিত কৰাৰ অভিযোগ পি এফ আইৰ নেতাগৰাকীৰ বিৰুদ্ধে। লগতে গ্ৰেপ্তাৰ সংগঠনটোৰ প্ৰেছ সম্পাদক মুজামিল হক। কামৰূপ আৰক্ষীয়ে হাতীগাঁও আৰক্ষীৰ সহযোগত ভেটাপাৰাৰ পি এফ আইৰ ৰাজ্যিক কাৰ্যালয়ৰ পৰা গ্ৰেপ্তাৰ কৰে এই দুই নেতাক। পি এফ আইৰ সভাপতি আমিনুল হকক তেখেতক আটক কৰা হৈছে কামৰূপ জিলাৰ এটা গোচৰত। এই বিগত কিছুদিনত যি কেব বিৰোধী আন্দোলনৰ নামত যি বিক্ষিপ্ত ঘটনা ঘটিছে, যি দুষ্কৃতি কাৰ্য যি চলিছে, সেই কাৰ্যত তেখেতক কোনো উচটনি থকাৰ আমি সম্ভেদ পাইছোঁ আৰু সেইকাৰণে তেখেতক আটক কৰি ইতিমধ্যে আমি এটা গোচৰত এৰেষ্ট কৰিছোঁ আৰু কিছু ইনক্ৰিমিনেটিং ৰেকৰ্ডছ ডকুমেণ্টছ আজি আমি চিজ কৰিছোঁ। হাতীগাঁও পি এফ আইৰ কাৰ্যালয়ত বুধবাৰে চলিল আৰক্ষীৰ অভিযান। অভিযানত জব্দ এটা ডেস্কটপ, দুটা লেপটপ, 14ডালকৈ লাঠি আৰু বহু আপত্তিজনক নথি পত্ৰ। পি এফ আই অসমৰ সভাপতি তেখেতক এটা বিশেষ কেছত আমি কামৰূপ জিলাৰ পৰা আমি তেখেতক আটক কৰিছোঁ ইতিমধ্যে আৰু কিছু নথি পত্ৰ আমি আৰু কম্পিউটাৰ ৰিলেটেড কিছু ৰেকৰ্ড আমি চিজ কৰিছোঁ। বাকী আমি এক্সামিন কৰি আছোঁ, ডিটেইলছ ফ'ল' আপ পিছত কৰিম। কাগজ পত্ৰ, পত্ৰিকা আৰু বাকী ভিডিঅ', বাকী ফুটেজ, বাকী চফ্ট কপিজ পাইছোঁ, সেইবিলাক আমি এনালাইচিছ কৰিলে গম পাম, ডিটেইলছত ওলাব। ভিডিঅ' জাৰ্নেলিষ্ট হীৰকৰ সৈতে নিতুপন মেধিৰ সহযোগত ববিতা গগৈ, ৰিপৰ্ট প্ৰাগ নিউজ, গুৱাহাটী।